নমস্কাৰ মই অনিৰ্বাণ পাঠক অসমৰ মুখ্যমন্ত্ৰী কোন হ'ব এই উৎকণ্ঠা এতিয়াও অব্যাহত তাৰ মাজতেই অসমৰ ৰাজনীতিত এক নাটকীয় ৰূপান্তৰ ঘটিছে আৰু সেই ৰূপান্তৰে এটা বিশেষ ইংগিত দিছে দুই মেট নিৰ্বাচনৰ ফলাফল ওলাইছিল আজি পাঁচদিন হৈ গ'ল এতিয়াও নিশ্চিত নহ'ল অসমৰ মুখ্যমন্ত্ৰী কোন হ'ব কাৰণ এটাই মুখ্যমন্ত্ৰীৰ আসনখনৰ দৌৰত আছে সৰ্বানন্দ সোণোৱালৰ সমানে সমানে হিমন্ত বিশ্ব শৰ্মা নিৰ্বাচনৰ পূৰ্বৰে পৰা নিজৰ পক্ষ শক্তিশালী কৰাৰ ৰাজনৈতিক কুটকৌশল অব্যাহত ৰাখিছে হিমন্ত বিশ্ব শৰ্মাই আৰু বহু সময়ত সেই কথাৰ প্ৰতিফলন ঘটি আছে বি টি চি নিৰ্বাচনৰ ফলাফলৰ পাছতেই ইউ পি পি এলক মিত্ৰতালৈ আনিছিল ইউ পি পি এলৰ নেতৃত্বই নিশাৰ ভিতৰতে আহি হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰী বাসভৱন পাইছিল অথচ অসম চৰকাৰত বি পি এফ দল বিজেপিৰ সৈতে মিত্ৰতাত আছিলেই বি পি এফৰ সাংসদ বিশ্বজিত দৈমাৰীক বিজেপিলৈ অনা হৈছিল তাতো প্ৰধান ভূমিকা আছিল হিমন্ত বিশ্ব শৰ্মাৰ উদ্দেশ্য আছিল সৰ্বানন্দ সোণোৱালৰ প্ৰতি আকুণ্ঠ সমৰ্থন থকা বি পি এফ বা হাগ্ৰামা মহিলাৰীক দুৰ্বল কৰা অসমত বিধানসভা নিৰ্বাচন আহিল সৰ্বানন্দ সোণোৱালৰ ঘনিষ্ঠ কেইবাজনো বিধায়ক টিকটৰ পৰা বঞ্চিত হ'ল উদাহৰণস্বৰূপে চিপাজাৰত বিনন্দ শইকীয়া লাহোৱালত বঞ্চিত হ'ল ঋতুপৰ্ণ বৰুৱা ইত্যাদিসকল আৰু তাৰ বিপৰীতে টিকট পাইছিল হিমন্ত বিশ্ব শৰ্মাৰ অনুগত তথা বহু ঘনিষ্ঠ প্ৰাৰ্থীয়ে সকলো জয়ো হৈছে নিজৰ পক্ষৰ বিধায়কৰ সংসাৰে শক্তি বৃদ্ধি কৰি লৈছে হিমন্ত বিশ্ব শৰ্মাই নৱ নিৰ্বাচিত অধিকাংশ বিধায়কেই দাবী কৰি আছে হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হ'ব লাগে ইতিমধ্যে বহু বিধায়কে হিমন্ত বিশ্ব শৰ্মাক চৰকাৰী বাসভৱনত আহি সাক্ষাৎ কৰি আছে সেই খবৰো আমি লাভ কৰিছোঁ মুখ্যমন্ত্ৰীৰ বিষয়টো এতিয়া বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ বিচাৰাধীন আজি দিল্লীৰ পৰা পৰ্যবেক্ষক অহাৰ কথা কিন্তু তেনে সময়তে কালিৰে পৰা অসমৰ ৰাজনীতিত পথ পৰিৱৰ্তন ঘটিছে ৰাজ্যৰ কভিড পৰিস্থিতিক লৈ এই ৰাজনৈতিক পথ পৰিৱৰ্তন লক্ষণীয় হৈছে কভিড পৰিস্থিতিক লৈ হঠাৎ লক্ষণীয়ভাৱে সক্ৰিয় হৈ উঠিছে সৰ্বানন্দ সোণোৱাল কালি অৰ্থাৎ বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উপায়ুক্ত আৰক্ষী অধীক্ষক চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ আৰু স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালকসকলৰ সৈতে বৈঠকত মিলিত হৈছে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে এই বৈঠক অনুষ্ঠিত হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিষয়াসকলক বিভিন্ন ধৰণৰ নিৰ্দেশ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী হিচাপে সৰ্বানন্দ সোণোৱালৰ সেয়া নিশ্চয়কৈ এক দায়িত্ব বা কৰ্তব্যৰ ভিতৰত পৰে সাধাৰণ দৃষ্টিত আমি সেয়া ক'ব পাৰোঁ সেয়া একো ডাঙৰ কথা নহয় কিন্তু হঠাৎ সৰ্বানন্দ সোণোৱাল বিগত বৰ্ষৰ পৰা এটা কথা সকলোৱে দেখি আহিছে ক'ভিডৰ যুদ্ধত আগত আছে হিমন্ত বিশ্ব শৰ্মা ক'ভিডৰ বিষয় লৈ আন ৰাজ্যত মুখ্যমন্ত্ৰীয়ে সংবাদমেল সম্বোধন কৰি আহিছে কিন্তু অসমত সংবাদমেল সম্বোধন কৰি ৰাইজক বিভিন্ন কথা অৱগত কৰি আহিছে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু গোটেই বিষয়টোত যেন গুৰুত্বহীন হৈ আছে সৰ্বানন্দ সোণোৱাল ৰাজ্যিক লকডাউন ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই কিন্তু কৰিব লাগিছিল মুখ্যমন্ত্ৰীয়ে বিষয়টোক লৈ সমালোচনাও হৈছিল কাৰণ বিষয়টো আছিল কৰোণা অতিমাৰীৰ অৰ্থাৎ দুৰ্যোগ প্ৰশমন বিভাগৰ আওতাত থাকে যিটো বিভাগৰ দায়িত্বত আছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নিজেই কিন্তু বিগত বৰ্ষৰ পৰা এতিয়ালৈ কৰোণাকেন্দ্ৰিক সমগ্ৰ বিষয়ত দিন ৰাতি একাকাৰ কৰি আহিছে হিমন্ত বিশ্ব শৰ্মাই ইপিনে কালি বিষয়াসকলৰ সৈতে বৈঠক অনুষ্ঠিত কৰাতেই ক্ষান্ত থকা নাই সৰ্বানন্দ সোণোৱাল আজি সৰু সজাইত স্থাপন কৰা কভিড কেয়াৰ চেণ্টাৰ পৰিদৰ্শন কৰিছে সৰ্বানন্দ সোণোৱালে তদুপৰি মুখ্যমন্ত্ৰী সোণোৱালে কালিয়েই বৈঠকত ঔষধ অত্যাৱশ্যকীয় সামগ্ৰী ইত্যাদিৰ দামক লৈয়ো তৎপৰ হ'ল নিয়মীয়া বিদ্যুৎ যোগান অব্যাহত ৰখাৰ ক্ষেত্ৰতো তেওঁ বিশেষ গুৰুত্ব আৰোপ কৰিলে আৰু বিষয়াসকলক কালি নিৰ্দেশ প্ৰদান কৰিলে এই বিষয়সমূহত চকু দিবলৈ বিষয়াসকলক মুখ্যমন্ত্ৰী সোণোৱালে নিৰ্দেশ দিলে ইপিনে অসমত বিজেপি মিত্ৰজোঁট চৰকাৰৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব তাক লৈ তুমুল চৰ্চা অব্যাহত আছে তেনে সময়ত সৰ্বানন্দ সোণোৱালে কভিড বা আনুষংগিক বিষয়সমূহক লৈ হঠাৎ প্ৰদৰ্শন কৰা এই তৎপৰতাই বিশেষ মাত্ৰা বহন কৰিছে ইপিনে সৰ্বানন্দ সোণোৱালক আজি সাংবাদিকে মুখ্যমন্ত্ৰীত্বৰ সন্দৰ্ভত প্ৰশ্ন কৰাত সোণোৱালে উত্তৰ দিলে মুখ্যমন্ত্ৰী ডাঙৰ কথা নহয় কভিড সংক্ৰমণৰ পৰা জনতাক উদ্ধাৰ কৰা ডাঙৰ কথা জিষাৰ কথা অতিকৈ তাৎপৰ্যপূৰ্ণ বুলি বিবেচিত হৈছে এফালে হিমন্ত বিশ্ব শৰ্মাই নিজৰ দায়িত্ব কৰ্তব্য পালন কৰাৰ লগতে ৰাজনৈতিক কৌশলেৰে নিজৰ পক্ষ শক্তিশালী কৰাৰ দৌৰত আছে আনফালে সৰ্বানন্দ সোণোৱাল হঠাৎ বিশেষভাৱে তৎপৰ হৈ নিজৰ ক্ষমতা প্ৰয়োগ কৰি বা শেহতীয়াকৈ এই কথাষাৰেৰে পৰৱৰ্তী মুখ্যমন্ত্ৰীত্বৰ দৌৰত হিমন্ত বিশ্ব শৰ্মাৰ কৌশলত ক'ৰবাত নহয় ক'ৰবাত স্তব্ধতা অনাৰ দিশত অগ্ৰসৰ হৈছে সোণোৱালৰ শেহতীয়া সক্ৰিয়তাই তাৰ নিশ্চয়কৈ ইংগিত বহন কৰিছে